আজিৰ দিনটোত অসমীয়া ভাষা সংস্কৃতিৰ বাবে এক অভূতপূৰ্ব প্ৰাপ্তিৰ দিন খন্তেক সময় আগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অধ্যক্ষতাত কেন্দ্ৰীয় কেবিনেটে অসমীয়া ভাষাক ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰিছে ইয়াৰ আগতে দুই হাজাৰ চাৰি চনত তামিল ভাষাক দুই হাজাৰ পাঁচ চনত সংস্কৃত ভাষাক দুই হাজাৰ আঠ চনত তেলেগু ভাষাক দুই হাজাৰ আঠ চনত কানাডা ভাষাক দুই হাজাৰ তেৰ চনত মালায়ালম ভাষাক আৰু দুই হাজাৰ চৈধ্য চনত উৰিয়া ভাষাক ক্লাছিকেল লেংগুৱেজৰ ভাৰত চৰকাৰে মৰ্যাদা প্ৰদান কৰিছিল ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা মানে কি ইয়াৰ দ্বাৰা ভাৰত চৰকাৰে এটা ভাষাক স্বীকৃতি দিয়ে যে ইয়াৰ লিখিত সাহিত্য পোন্ধৰশৰ পৰা দুহেজাৰ বছৰ পুৰণি যিসমূহ ভাষাৰ এণ্টিউকুইটি বা পৌৰাণিত্ব বা প্ৰাচীন ইয়াৰ যিটো প্ৰাচীন আৰম্ভণি ইয়াক পোন্ধৰশ বছৰ বা দুহেজাৰ বছৰৰ আগতেই ইয়াক দেখা পোৱা যায় তেনে ভাষাক ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰা হয় আজিৰ কেন্দ্ৰীয় কেবিনেটে অসমীয়া আৰু বঙালী দুয়োটা ভাষাকে ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰাৰ পিছত এটা বিতৰ্কৰ ওৰ পৰিল যে অসমীয়া বঙালী ভাষাৰ পৰা উৎপত্তি হৈছিল অৰ্থাৎ দুইটা ভাষাই নিৰৱ ইণ্ডিপেণ্ডেণ্ট দুইটা ভাষা পোন্ধৰশৰ পৰা দুহেজাৰ বছৰ পুৰণি আৰু দুইটা ভাষাৰে পুথি লিখিত গদ্য সেই পৌৰাণিক দিনলৈ চিহ্নিত কৰিব পৰা যায় এটা অসমীয়াৰ বাবে আজিৰ দিনটো এটা ডাঙৰ প্ৰাপ্তি বহুদিনৰ পৰা আপোনালোকৰ মনত আছে অসমৰ বিভিন্ন জিলাত বা বিভিন্ন স্থানত মহকুমা দাবীত বিভিন্ন সময়ত বিভিন্ন আন্দোলন চলিছিল আৰু কেতিয়াবা কেতিয়াবা অতিকে প্ৰয়োজনীয় বুলি ভবাৰ পিছতো কৰবাৰ পৰা ৰিয়েকশ্যন আহিব বুলি মহকুমাসমূহৰ নিৰ্মাণৰ দাবীবোৰ ক'ৰবাত পেণ্ডিং হৈ পৰি আছিল এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছোঁ অহাকালিৰ পৰা আমাৰ ৰাজ্যত কোনো মহকুমা নাথাকিব মহকুমাক আমি এতিয়াৰ পৰা সম জিলা বুলি জানিম সম জিলা মানে জিলাৰ প্ৰায় সমান অৰ্থাৎ জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সম জিলাধিপতি জনো একেই সমান ক্ষমতা থাকিব অহাকালি আমি ঊন ঊনচল্লিছটা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থাৰ বিলুপ্তি কৰি আমি সম জিলা স্থাপন কৰিম এয়া হ'ল প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় পঁয়ত্ৰিশটা বিধানসভা সমষ্টিত আমি সম জিলাৰ কাৰ্যালয় স্থাপন কৰিম অহা কালি আৰু পৰহি আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সম জিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব বিভিন্ন ধৰণৰ এন অ' চি পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰ সদৰত যাব নালাগিব এম এল এ আন টাইটফান আদি বিভিন্ন চৰকাৰী টকা চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব এই সম জিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব মই ভাবোঁ এই সম জিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে লাহে লাহে এশ ছাব্বিছটা সমষ্টিতে এই সম জিলা স্থাপন হ'ব অহাকালি আমি এটা নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছোঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটা কবিতা মোৰ সদায় মনত থাকে কামৰূপা মোৰ সুৱ দিশুৰীয়া অসমীয়া ভাষা জগত সভালে যাব উজ্জ্বল সুজল কঢ়ি নৌৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব সঁচাকৈয়ে আজি অসমীয়া ভাষাই জগত সভালৈ এক নতুন যাত্ৰা আৰম্ভ কৰিলে অসমীয়া ভাষাই উজ্জ্বল সুজল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব মই পুনৰ এবাৰ এই ভাষাটোক জীয়াই ৰখাৰ বাবে ভাষা সাহিত্যৰ গৱেষণা কৰি এই ভাষাটোক এই পৰ্যায়লৈ লৈ অহাৰ বাবে মই প্ৰতিগৰাকী অসমীয়ালৈ আজিৰ এই সুন্দৰ দিনটোত অভিনন্দন জনাইছোঁ সঁচাকৈয়ে অসমীয়া ভাষা জগত সভালে যাব প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক কৃতজ্ঞ অসমীয়াৰ হৈ আকৌ এবাৰ ধন্যবাদ জনাইছোঁ অহাকালি আপোনালোকে এবাৰ দিনটোৰ যিকোনো সময়ত আমাৰ ভাষাটোৰ এই অসাধাৰণ সাফল্যক লৈ এটা যেন ফেচবুকত একলম লিখে টুইটাৰত অকণমান সৰুকৈ হ'লেও এটা পষ্ট কৰে ইনষ্টাগ্ৰামত লিখে আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক যাতে ধন্যবাদ জনাবলৈ নাপাহৰে কাৰণ আন্দোলন নোহোৱাকৈ অসমে একোৱেই নাপায় বুলি আমাৰ ৰাজ্যখনত এটা মতবাদ আছিল আজি আমি তাক সলনি কৰিছোঁ আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি অসমীয়াই আন্দোলন নকৰাকৈ এটাৰ পিছত এটা সাফল্যৰ মুকুত শিৰত পিন্ধিবলৈ সক্ষম হৈছে পুনৰ এবাৰ অসমীয়া ভাষাক এই পৰ্যায়লৈ লৈ অহাৰ বাবে অসম সাহিত্য সভাকে ধৰি ভাষা জননীৰ সেৱক প্ৰতিটো সংগঠন প্ৰতিগৰাকী লেখক প্ৰতিগৰাকী গৱেষকক মই অন্তৰৰ গভীৰতম কোণৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ বৰাক উপত্যকাৰ ৰাইজে বঙালী ভাষা ব্যৱহাৰ কৰে আজিৰ এই দিনটোত বঙলা ভাষায়ো ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা পোৱাৰ বাবে মই তেখেতসকলকো ধন্যবাদ জনাইছোঁ মাৰাঠী পালি আৰু প্ৰাকৃত ভাষাই ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা পোৱাৰ বাবে এই ভাষা ভাষী লোকসকলকো মই অন্তৰৰ গভীৰতম কোণৰ পৰা পুনৰ এবাৰ অভিনন্দন জনাইছোঁ কেইদিনমান আগতে মই ব্ৰডকাষ্টত কৈছিলোঁ যে অহা ছয় তাৰিখে আমি নিযুত মইনা আঁচনিৰ ধন ছয় তাৰিখৰ পৰা আমি বিতৰণৰ শুভ আৰম্ভণি কৰিম মই আজি পুনৰ দোহাৰিছোঁ যে অহা ছয় তাৰিখে প্ৰত্যেকটো বিধানসভা সমষ্টিত অনুষ্ঠিত হ'বলগীয়া এখন সুন্দৰ সভাৰ মাজেৰে আমি নিযুত মইনা আঁচনিৰ শোভা আৰম্ভণি কৰিম এই মাহত আমি সকলো ছাত্ৰীক একোখনকৈ ড্ৰাফ্ট দিম আৰু অহা মাহৰ পৰা অৰ্থাৎ নৱেম্বৰ মাহৰ পৰা এই ধন ডি বি টি যোগে সকলো ছাত্ৰীৰ এই আঁচনিত যোগ্য বুলি বিবেচিত হোৱা প্ৰতিগৰাকী ছাত্ৰীৰ বেংক একাউণ্টলৈ আমি ট্ৰাঞ্চফাৰ কৰিম আৰু কোনোবা ছাত্ৰী যদি ভুলত বাট পৰি যায় আপোনালোকে মোক জনাব মই তৎকালীনভাৱে ব্যৱস্থা ল'ম মই বিশ্বাস কৰোঁ যে উচ্চতৰ মাধ্যমিকত প্ৰথম বৰ্ষত নামভৰ্তি কৰা ছাত্ৰী স্নাতক পৰ্যায়ত নামভৰ্তি কৰা প্ৰথম বৰ্ষৰ ছাত্ৰী আৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰা প্ৰথম বিভাগৰ ছাত্ৰী সকলোৱে এই আঁচনিত হিতাধিকাৰীৰূপে যোগ্য কোনোবাই যদি এই আঁচনিৰ পৰা বাদ পৰিছে আমাক নিশ্চয় জনাব অৱশ্যে ছেল্ফ ফাইনেন্স কৰ্চত পঢ়া ছাত্ৰীসকল এই আঁচনি পোৱাৰ বাবে যোগ্য হ'বনে নাই তাৰ বিষয়ে শিক্ষা বিভাগত মন্থন চলি আছে সেইবাবে চেল্ফ ফাইনেন্সত পঢ়া ছাত্ৰীসকলক কিছুদিন অপেক্ষা কৰিবৰ বাবে মই অনুৰোধ জনাম ছয় তাৰিখৰ পৰাই নিযুক্ত মইনাৰ আৰম্ভণি বহুতে কৈছিল এই আঁচনি কেতিয়াও চৰকাৰে কৰিব নোৱাৰে ইলেকশ্যনৰ সময়ত যেতিয়া মই এই আঁচনিৰ কথা কৈছিলোঁ তেতিয়া কোৱা হৈছিল যে ইলেকশ্যনত ভোট লোৱাৰ বাবে মুখ্যমন্ত্ৰীয়ে ফাঁকি কথা কৈছে যিসকলে ভাবিছিল যে মই ফাঁকি কথা কৈছোঁ তেওঁলোককো ছয় তাৰিখৰ নিযুত মইনাৰ উদ্বোধনী অনুষ্ঠানলৈ সাদৰ নিমন্ত্ৰণ জনালোঁ স্বচ্ছতাক লৈ আমি গোটেই ব্যৱস্থাটোক এটা নতুন দিগন্তলৈ লৈ গ'লোঁ মই ভাবোঁ ইয়াৰ পিছত অসমে আৰু কেতিয়াও নিযুক্তিৰ স্বচ্ছতাক লৈ খেলা কৰিব নোৱাৰিব অসমত আৰু কোনো ৰাকেশ পালৰ জন্ম নহ'ব কংগ্ৰেছৰ সেই অন্ধকাৰৰ দিনবিলাকৰ পৰিৱৰ্তে অসমৰ যুৱক যুৱতীসকলৰ মনত আৰু অসমৰ যুৱক যুৱতীসকলৰ বুকুত আমি যি কৰা যি আশাৰ বন্তি জ্বলাইছিলোঁ সি যেন কোনো দিনে নুমাই নাযায় তাৰ বাবে নতুন নতুনকৈ স্বচ্ছতাৰ নতুন নতুন মাইলৰ খুটাবোৰ আমি স্পৰ্শ কৰিবলৈ চেষ্টা কৰিছোঁ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিত প্ৰথম পৰ্যায়ত আমি পঁচিছ হাজাৰ যুৱক যুৱতীলৈ আৰ্থিক সাহাৰ্য আগবঢ়ালোঁ এই আঁচনিত এইবাৰ আটাইতকৈ বেছি যুৱকসকল নিৰ্বাচিত হৈছে মই ইলেকশ্যনৰ মিটিঙত গ'লে যুৱকসকলে মোক প্ৰায়ে কয় যে মামা আমাৰ বাবে একো আঁচনি নাই নেকি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিত আটাইতকৈ মোৰ ল'ৰা ভাগিনসকলে বেছিকৈ সুবিধা পাইছে অহা পাঁচ তাৰিখৰ পৰা আমি দ্বিতীয় পৰ্যায়ৰ আবেদন লোৱাৰ কামো আমি আৰম্ভ কৰিম যিসকলে সঁচাকৈয়ে ব্যৱসায় কৰিব খোজে উদ্যোগ স্থাপন কৰিব খোজে তেওঁলোকৰ বাবে দুই লাখ টকাৰ সঁচাকৈ ই এটা ডাঙৰ প্ৰয়োজনীয়তা পূৰণ কৰে বহুতে মোক হোৱাটছআপত লিখিছে যে এই দুই লাখ টকাই আমাক বহুত সহায় কৰিব মই প্ৰথম আপোনালোকক এক লাখ টকা দিম এক লাখ টকাৰ সদ্বৱহাৰ হ'লে আপোনালোকে দুই লাখ টকা পিছৰ ইনষ্টলমেণ্ট এক লাখ টকাত আপোনালোকে পাব পাৰিব দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীৰ চিনাক্তকৰণৰ হিতাধিকাৰী নিৰ্বাচনৰ কামো আমি সুন্দৰভাৱে আৰম্ভ কৰিম এ ডি আৰিৰ পৰীক্ষাও খুব সুন্দৰ কৰি পাৰ হৈ গ'ল তৃতীয় বৰ্গৰ চাকৰিৰ পৰীক্ষা সমাপন হ'ল আজিৰ পৰা পুলিচৰ ৰিক্ৰুইটমেণ্টটো আৰম্ভ হ'ল মোক ৰাতিপুৱা ডি জি পি মহোদয়ে জনাইছে যে পুলিচৰ ৰিক্ৰুইটমেণ্টৰো যি দৌৰৰ ফিজিকেল টেষ্ট বা দৌৰ আদি কৰিব লাগে তাৰ আৰম্ভণি আজিৰ পৰা আৰম্ভণি হৈছে আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত তেওঁলোকে এই কাম সমাপন কৰিব আৰক্ষী তৃতীয় বৰ্গৰ পৰীক্ষা শেষ হ'ল অহা ঊনত্ৰিছ অক্টোবৰত আমি চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহ আৰম্ভ কৰিম আৰু তাৰপিছত লাহেকৈ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াও আৰম্ভ হ'ব মই এ ডি আৰ ই তৃতীয় বৰ্গৰ পৰীক্ষা ইমান সুন্দৰকৈ সফল হ'ল তাৰ বাবে এ ডি আৰ ইৰ পৰীক্ষাৰ লগত জড়িত আটাইকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ প্ৰথমটো পৰীক্ষাৰ এনচাৰ কিউ আহিলে প্ৰায় আশী হাজাৰ ল'ৰা ছোৱালীয়ে অ' এম আৰ চিটো ছেবাক আবেদন কৰি সংগ্ৰহ কৰিলে প্ৰথম পৰীক্ষাৰ অ' এম আৰ চিট যদি আপোনালোকে বিচাৰে ছেবাক আপোনালোকে আবেদন কৰিলেই এদিনৰ ভিতৰতে এই অ' এম আৰসমূহ আপোনালোকে পাব পাৰিব এতিয়া মোক বহুতে প্ৰশ্ন কৰিছে যে দ্বিতীয়টো পৰীক্ষাৰ এনচাৰ কি কেতিয়া আপলোড কৰা হ'ব মই ছেবাক ইতিমধ্যে কৈছোঁ যে দুৰ্গা পূজাৰ আগতে শেহতীয়াকৈ হৈ যোৱা দুইটা পৰীক্ষাৰে যাতে এনচাৰ কিট আমি আপলোড কৰি দিওঁ আৰু লাহে কৰি শেহতীয়াকৈ হৈ যোৱা দুইটা পৰীক্ষাৰে অ' এম আৰ চিটসমূহ যাতে পাব পৰাৰ ব্যৱস্থা আমি কৰি দিওঁ স্বচ্ছতাক লৈ আমি গোটেই ব্যৱস্থাটোক এটা নতুন দিগন্তলৈ লৈ গ'লোঁ মই ভাবোঁ ইয়াৰ পিছত অসমে আৰু কেতিয়াও নিযুক্তিৰ স্বচ্ছতাক লৈ খেলা কৰিব নোৱাৰিব অসমত আৰু কোনো ৰাকেশ পালৰ জন্ম নহ'ব